সাংস্কৃতিক যিটো সমন্বয় বা ইণ্টিগ্ৰেশ্যন, এইটো কোনো ফাষ্ট ফুড নহয়তো, ইট ইজ এ প্ৰচেছ, এইটো ভেলকিবাজী নহয়। গামোচাখন হৈছে আমাৰ স্বাভিমান, অসমৰ এটা আৱেগ হয়। আজি মই এনেকুৱা এজন অসমীয়া মানুহ দেখা নাই যিয়ে বস্তুটো গামোচাখন ফালি পেলাই যোৰা লগাই দিয়াটো সমৰ্থন কৰিছে, পিছ প্ৰচেছৰ কথা ভাবিছে। তেতিয়াহ'লে তেওঁলোকৰ স্কুলৰ ল'ৰা ছোৱালীবিলাকক শংকৰদেৱ জ্যোতিপ্ৰসাদৰ গান হেৰি কৰক, শুনাওক, শংকৰদেৱৰ বিষয়ে জনাওক, তেওঁলোকৰ যে চাইনবোৰ্ডবিলাক আছে চাইনবোৰ্ডবিলাকত তেখেতলোকৰ ভাষাটোৰ তলতে অসমীয়া ভাষাটো লিখক, এইবিলাকহে লেংদি প্ৰচেছ হয়। আমি যেতিয়া সমন্বয় কথা কওঁ তেতিয়া কিন্তু অসমৰ চেণ্টিমেণ্টটো প্ৰতিনিধিত্ব কৰা লোকসকলে সদায় কিন্তু অসমীয়াসকলৰ চেণ্টিমেণ্টটো কিন্তু 10 বাৰ গৱেষণা কৰি চাব লাগে। এনেই পটককৈ কিবা এটা এৰি দিলে সেয়া যুগ যুগ, এতিয়া আমাৰ নিজৰ অস্তিত্বৰ সংকট আছে। আজি অসম আন্দোলন কেলে কৰিছিলোঁ আমি? যদি টুকুৰা টুকুৰ কৰি দিয়া হয় তেতিয়া মই জানো মই হৈ থাকিম। আৰু এটা কথা যে নিজক নেহেৰুৱাকৈও আমি আনক ভাল পাব পাৰোঁ। আৰু এটা কথা কওঁ যে কালচাৰেল এছিমিলেশ্যন বা সাংস্কৃতিক যিটো সমন্বয় বা ইণ্টিগ্ৰেশ্যন, এইটো কোনো ফাষ্ট ফুড নহয়তো, ইট ইজ এ প্ৰচেছ, এইটো ভেলকিবাজী নহয়। চ' আমি যদি সমন্বয়ৰ কথা কওঁ তেতিয়া সমন্বয়ৰ কথা ক'বলৈ গ'লে, এতিয়া গামোচাখন হৈছে আমাৰ স্বাভিমান, অসমৰ এটা আৱেগ হয়। আজি মই এনেকুৱা এজন অসমীয়া মানুহ দেখা নাই যিয়ে বস্তুটো গামোচাখন ফালি পেলাই যোৰা লগাই দিয়াটো সমৰ্থন কৰিছে, কিছুমান মানুহক বাদ দি পেলাই। গতিকে আমাৰ আৱেগ এটা আছে গামোচাৰ লগত। গতিকে যদি বৰাকৰ কোনোবাই যদি এই এই যে প্ৰচেছটো যে কৰিছে, এই ভেলকিবাজিটো যে কৰিছে, তাকে নকৰি তেখেতলোকে, আমি সৰুৰ পৰা এতিয়া নসৈন্যতে পঢ়িছোঁ, মৈত্ৰীদেৱী পঢ়িছোঁ, ৰবীন্দ্ৰনাথ পঢ়ো, নাচিকেতাৰ গান শুনো, আমি সৰুৰ পৰা সেয়া কৰি আছোঁ, অৰ্থাৎ এনেকুৱা আমাৰ বিভেদ নাই। গতিকে তেওঁলোকে যদি পিছ প্ৰচেছৰ কথা ভাবিছে, তেতিয়াহ'লে তেওঁলোকৰ স্কুলৰ ল'ৰা ছোৱালীবিলাকক শংকৰদেৱ জ্যোতিপ্ৰসাদৰ গান হেৰি কৰক, শুনাওক, শংকৰদেৱৰ বিষয়ে জনাওক, তেওঁলোকৰ যে চাইনবোৰ্ডবিলাক আছে চাইনবোৰ্ডবিলাকত তেখেতলোকৰ ভাষাটোৰ তলতে অসমীয়া ভাষাটো লিখক, এইবিলাকহে লেংদি প্ৰচেছ হয়। তাকে নকৰি কোনো কথা নাই, বতৰা নাই। এতিয়া অসমীয়া মানুহৰ চেণ্টিমেণ্টটোক আঘাত দি, এতিয়া আমি নিজেই, মই নিজেই অসম আন্দোলনৰ পৰা সদায় অসমক লৈ অসমীয়া বুলি প্ৰতিটো প্ৰচেছতে ওতঃপ্ৰোতভাৱে জড়িত হৈ আছোঁ, আৰু পৰিৱৰ্তনৰ আমি বিৰোধী নহয়। গামোচাৰে যে ব্লাউজ পিন্ধিছে, ৰিহা পিন্ধিছে, গামোচা কৰি কৰি, গামোচা ৰিহা জানো হয়, সেইটো সেইবিলাকত কিয় আপত্তি নকৰে? মইতো ভাবোঁ যে গামোচা আমি কেতিয়াও মানে ৰিহা কৰি পিন্ধিব নালাগে। ব্লাউজ কৰি কাটি পেলাই দেখোন পিন্ধিছে, চাৰ্টবিলাক দেখোন গামোচাৰ, বিহুৱাবিলাকে দেখোন গামোচাবিলাক কাটি কাটি চাৰ্ট বনাইছে। গামোচা কাটি যদি চাৰ্ট হ'ব পাৰে, দুটা সংস্কৃতিৰ সমন্বয়ক হিচাপে কিয় সেই দুটা যোৰা লাগিব নোৱাৰে? আজি যদি অসমীয়া ফুলৰ চানেকিটো লৈ কোনোবাই আজি দৰা ধৰা ছাতি বনাইছে, কোনোবাই ব্লাউজ কৰিছে, কোনোবাই ৰিহা কৰিছে, এইটো একো বেয়া অপমাননা কৰা নাই। অসমীয়া চানেকিটো বিশ্ব দৰবাৰত চিনাকিহে কৰাই দিছে, গতিকে সেইটো বেয়া পাব লগা কথা নহয়। আজি মই নিজে ইষ্ট জাৰ্মানী আৰু ইষ্ট জাৰ্মানীৰ ইষ্ট আৰু ৱেষ্টৰ যিখন ৱাল, বাৰ্লিনৰ ৱালখন ভাঙি পেলোৱা সেই জেগাডোখৰলৈ গৈছোঁ, চাইছোঁ, দেখিছোঁ যে এতিয়াও কিন্তু ইষ্ট আৰু ৱেষ্ট জাৰ্মানীৰ মানুহসকলৰ নিজৰ নিজৰ কিন্তু স্বকীয়তা কোনো এৰি দিয়া নাই। গতিকে যেতিয়া আমি সমন্বয় কথা কওঁ তেতিয়া কিন্তু অসমৰ চেণ্টিমেণ্টটো প্ৰতিনিধিত্ব কৰা লোকসকলে সদায় কিন্তু অসমীয়াসকলৰ চেণ্টিমেণ্টটো কিন্তু 10 বাৰ গৱেষণা কৰি চাব লাগে। ভাষাক লৈ আমাৰ সংকট আৰু বেছি হৈছে অসমীয়া ভাষাটোক লৈ পেলাই। গতিকে এটাই বস্তু আছেগৈ, আমাৰ বিহুটো আছেগৈ, গামোচাখন আছেগৈ। গতিকে সেই তাত এনেকুৱা ধৰণৰ কথাবিলাক ফাষ্ট ফুড কৰি কালচাৰেল এছিমিলেশ্যনৰ নিচিনা গভীৰ এটা বিষয়, কালচাৰেল আপোনাৰ ইণ্টিগ্ৰেশ্যনৰ নিচিনা, সাংস্কৃতিক সমন্বয়ৰ নিচিনা গভীৰ এটা বিষয় এদিনত তেনেকৈ হয় নেকি? এই গোটেই প্ৰচেছটোৱে মই ভাবোঁ একেবাৰে ভাল লগা কথা নহয়। আজি মই দেখিছোঁ বহুতে ফোন কৰিছে, বহুতে কান্দিছে, বহুতে সঁচাকৈ কান্দিছে, আজি মোৰ দুখ লাগিছে। আজি মই ঘৰত, আজি মই ভগৱানৰ ওচৰত, আজি মই কীৰ্তনৰ নামঘৰত গামোচাখনেইতো প্ৰথমতে পাৰোঁ। গতিকে মই এটা কথা কওঁ যে নিজক নেহেৰুৱাকৈও আনক ভাল পাব পাৰোঁ।
আৰু এইটো এটা অদ্ভুত কথা যে মোৰ ভাৰতবৰ্ষৰ জাতীয় পতাকাখন মই সমন্বয় কৰিবলৈ গৈ পেলাই মই ব্ৰিটিছৰ জাতীয় পতাকাখনৰ লগত কাটি পেলাই মিলাই দিম নেকি, সেইটোতো ছুপাৰফিচিয়েল হ'ল নহয়, সেইটো এটা ভেলকিবাজিয়ে হ'ল নহয়। গতিকে মই এটা কথাই ভাবোঁ যে এইবিলাক কাম কৰিবলৈ ষ্টাইল ষ্টেটমেণ্টবিলাক, এইবিলাক ষ্টাইল ষ্টেটমেণ্ট হয়, এইবিলাক অৰ্ণামেণ্টেল ষ্টাইল ষ্টেটমেণ্ট হয়, কোনোবাই ভাবিছে কোনোবাই কৰিছে, দকৈ যোৱাৰ আগতে গৱেষণা কৰিব লাগে আৰু এইটো বিষয়ত জড়িত থকা মানুহৰ লগত অলপমান আলোচনাও কৰি ল'ব লাগে। আমি ডেমক্ৰেচি গণতন্ত্ৰত আছোঁ, উই এগ্ৰি টু ডিজএগ্ৰি, গণতন্ত্ৰত সকলোৰে চেকছ এণ্ড বেলেঞ্চেছ আছে, সকলোৰে নিজৰ কথা কোৱাৰ অধিকাৰো আছে। গতিকে অসমৰ সম্পৰ্কত কেৱল এজন মানুহে নহয় বা দুজন মানুহে নহয় বা কেইজনমান মানুহে নহয়, প্ৰতিজন অসমীয়াৰে কিছু কিছু মেজৰ বিষয়ত মতামত লোৱাৰ খুব প্ৰয়োজনীয়তা আছে। আৰু এই সম্পৰ্কে কোনোবাই যদি ইয়াৰ ফৰে কৈছে সেই সম্পৰ্কে মই একো ক'বলৈ নাযাওঁ, কাৰণ অসমীয়া মানুহে বুজি পাব। এতিয়া খুব ভাল কথা হৈছে যে কিছুমান মানুহৰ মতামতৰ জৰিয়তে সেই মানুহসকলৰ অসম প্ৰীতি কিমান সেই কথাটো ওলাই পৰিব। মই নিজে আজি 50 ইয়াৰ্ছ মই শিল্পৰ লগত জড়িত হৈ আছোঁ। অসমত প্ৰতিজন মানুহে শিল্পী, কিবা নহয় কিবা প্ৰকাৰে শিল্পৰ লগত জড়িত হৈ আছে। গতিকে কোনেও কাকো প্ৰতিনিধিত্ব, মানে আমাক সমূহীয়াভাৱে কোনেও কাকো প্ৰতিনিধিত্ব কৰা নাই। আৰু এটা কথা, কেৱল শিল্পটো কৰিলেই নহ'ব, ইয়াৰ গুহাৰ্থটো মানে অসমীয়াৰ গুহাৰ্থটো নন পলিটিকেল হৈ, অৰাজনৈতিক হৈ অন্তকৰণেৰে বুজাটো ইজ এ পাৰ্ট অফ দ্য ক্ৰাফ্ট। মানে তুমি শিল্পী অকল হ'লেই নহ'ব, এই শিল্পী হওঁতে তুমি ৰাজনৈতিক মতবাদক বাদ দি, এজন শিল্পী ৰাজনৈতিক সাধাৰণতেই নহয়, তেওঁ শিল্প যেনে তেওঁ এক্টৰে হওক, তেওঁ ৰাইটাৰে হওক, তেওঁ যিয়ে নহওক, তেওঁ এজন চিত্ৰকৰে নহওক কিয়, তেওঁ প্ৰথম কথাটো হৈছে তেওঁ সেই ক্ৰাফ্টটোৰ প্ৰতি তেওঁৰ দায়িত্ববোধটো আছে। গতিকে তেওঁ ৰাজনৈতিক মতবাদৰ ঊৰ্ধত থাকিব লাগে, কোনোবাই ভাল পালে বুলি কোনোবাই বেয়া পালে বুলি অসমৰ জাতিৰ চেণ্টিমেণ্টক মানে ৰেপ্ৰেজেণ্ট কৰা, অৰ্থাৎ হেৰি কৰা, উদাহৰণ হিচাপে লোৱা কিছুমান কথাত যদি বেয়া দেখিছে বেয়া, তেওঁ ব্যক্তিগত কোনোবা মতামত হ'ব পাৰে, সেইটো মই ক'বলৈ নাযাওঁ। কিন্তু ব্যক্তিগত আৰু সামাজিক এই দুটা বেলেগ বেলেগ দুটা স্থল আছে। এতিয়া গামোচাখন ব্যক্তিগতভাৱে কোনো, গামোচাখনটো আমি ভগৱানৰ নিচিনাকৈ আমি থাপনাত হেৰি কৰোঁ, গতিকে গামোচাখনটো লৈ পেলাই কোনো ধেমালিটো নহয়। গতিকে তেওঁ ব্যক্তিগতভাৱে ভাবিব পাৰে যে কাটি দুটুকুৰা কৰি, এতিয়া তেখেতলোকৰ গামোচাখনক অৱমাননা আমি কৰা নাই, তেখেতলোকৰ ৰঙা যিখন চেক চেক দিয়া যিখন গামোচা আছে তেখেতলোকে সেইখনো তেখেতলোকৰ মতে ৰাখক, সেইখনৰে তেখেতলোকে কাপোৰ বনাওক, সেইখনৰ তেখেতলোকে ভগৱানৰ ঘটত দিয়ক, সেইটো কৰক। মই বাৰে বাৰে কৈছোঁ যে নিজক নেহেৰুৱাকৈও আমি আনক ভাল পাব পাৰোঁ, আৰু এই পিচ প্ৰচেছটো, কালচাৰেল এছিমিলেশ্যনটো, ইট ইজ এ প্ৰচেছ, এইটো এটা লেণ্ডি প্ৰচেছ, যিটো প্ৰচেছত আমি উঠি অহাবিলাকক সকলোকে এটা প্ৰচেছত বিভিন্ন ধৰণৰ ষ্ট্ৰেটেজি লৈ সেইমতে আগবাঢ়ি যাব লাগিব। নতুন প্ৰজন্মত মই কৈছোঁ নহয়, তেওঁলোকৰ লিটাৰেচাৰ, বৰাক আমাৰেই, তেওঁলোকে অসমৰ পৰা আহিছে নেকি? অলপতে মোৰ লগৰ ফ্ৰেণ্ডিজনী কিবা কালচাৰেল প্ৰগ্ৰেম কৰিবলৈ গৈছে, সুধিছে যে আপুনি অসমৰ পৰা আহিছে নেকি, সেইটো কেনেকুৱা ধৰণৰ প্ৰশ্ন হয়? আপোনালোক আমাৰ মাজতেই আছে, মই বাৰে বাৰে কৈছোঁ লিটাৰেচাৰ আছে, সাহিত্য আছে, আজি সৰুৰ পৰা, আজি মই আজি নহয় আজিৰ পৰা কিমান বছৰ, অসমলৈ আগতে আমি কিমান সকলো সাহিত্য পঢ়িছোঁ, বঙালী সাহিত্য পঢ়িছোঁ, বেংগলী সাহিত্য পঢ়িছোঁ, নাহন্যতে পঢ়িছোঁ, বেলেগ কিবা কিতাপ পঢ়িছোঁ, গতিকে আপোনালোকৰো ল'ৰা ছোৱালী সুন্দৰকৈ এটা দুই ধৰণৰ